তার পিছত এটো হল আপোনালোকৰ মূল বিধি যেতিয়া ৰুম বিলাক আপোনাক কনস্ট্রাক্ট কৰিব কনস্ট্রাক্ট কৰিলে সাপোজ মই তিনটা পার্টত আপোনাক ভাগ ভাগ কৰি দিম তিনটা পার্টত ভাগ কৰি দিলো আদালতে সাইটা ছটা ৰুম বনাই এইটো কেৱল মাত্ৰ পূজাৰ কামহে চলিব বা ওপেন ৰুম কৰিব যদি মুসলিম হয়তো পূজা নামে পাতে হেঁতি তো ওপেন ৰুম কৰিব এইটো আপোনাৰ পৰ্টিকো বা ষ্টাডি ৰুম কৰিব পাৰে ফৰ চিলড্ৰেন ঠিক আছে এইটো আছে আপোনাৰ কিচেন কৰিব ডাইনিং কিচেনৰ এইটো ৰুম পৰাপক্ষত ব্যৱহাৰ নকৰিব ইয়াত ষ্টক ব্যৱহাৰ কৰিব যিকোনো লেপ তুলি পৰা আৰম্ভ কৰি যত দোকান আছে চাউণ্ডাৰ যত যি আছে ইয়াত ৰাখিব এইটো এইটো মাষ্টাৰ বেডৰুম কৰিব মতলব ঘৰৰ মূল মানুহ আৰু এইটো আছে কপুলছৰ এইমতে এইমতে হ'ব এতিয়াতো ধৰক প্ৰব্লেমবিলাক থাকিলে মই পতাব পাৰোঁ কি আছে যদি ইয়াৰ এগেইনষ্ট হয় তেতিয়াহ'লে বেলেগ বেলেগ ৰিজাল্ট যদি এড্ৰেছ কৰে তো এড্ৰেছ দিব হ'লে একো কথা নাই আপুনি চবলৈ কৰিব পাৰে যদি ইয়াত থাকে এইটো পশ্চিম চাইডে আপুনি ইয়াত বনাব পাৰে বা এইটো চাইডত হ'লে ইয়াত কৰিব পাৰে বা কিন্তু লেট্ৰিনৰ পিটটো ইয়াত পশ্চিম ইয়াত এৰিয়াত দিয়ক কি হয় যেতিয়া আমাৰ মানে ধৰক ৰেষ্টুৰেণ্টত আমি যেতিয়া ড্ৰয়িং দিবলগীয়া হয় তেতিয়া ড্ৰয়িং দিলে কি হয় তাৰ লেট্ৰিনৰ পিট এটাই থাকে কিন্তু প্ৰতিটো ৰুমৰ লগত আপোনাৰ বহাবলগীয়া হয় বেডৰুম কৰিলে যদি আপোনালোকে তাতে যি কয় তাৰ সমস্যা আৰু যিটো আছে বাৰ্থেছাৰ কাহিনী বুলি মানে ছাবষ্টিটিউট হিচাপত আপুনি ইয়াত লেট্ৰিন ইউজ কৰিব পাৰে মানে লেট্ৰিন মানে মই টেংকী কথা কোৱা নাই ৰুমটো তেতিয়া দুইটা আপোনাৰ ইউটিলাইজ হৈ যাব এইটো মই আপোনালোকক খাৰা খাৰা থিয়ৰিকেইটা মূল মতলব আছে যদি তাৰ লগত ইণ্টাৰলিংক হৈ যায় তেতিয়া প্ৰব্লেম বহুত চেৰাই দিয়ে এইটো মই চিধা চিধি পতাই আছোঁ মই বুজি পাইছে চাপোজ ধৰি লৈছোঁ যে আপোনাৰ ঘৰত লেট্ৰিনটো ইয়াত আছে মানে নৰ্থ এণ্ড ৱেষ্টত পশ্চিমত ঠিক আছে আপোনাৰ ষ্টেৰ কেছটো ইয়াত আছে ষ্টেট কেছটো ইয়াত নবহে তেতিয়া কি হ'ব দুইটা এৰিয়া হুইচ ইজ গভৰ্ণ বাই মুন চন্দ্ৰ এইটো এৰিয়া চন্দ্ৰ আছে চন্দ্ৰ এষ্ট্ৰলজিত মাইণ্ডটো ডিপেণ্ড কৰে মাইণ্ড মন মাক ঠিক আছে তাত যদি হয় তেতিয়া যদি আপোনাৰ বেয়া গ্ৰহ যিবিলাক থাকে ধৰি লওক ৰাহু এণ্ড ছেটাৰ্ণ যদি এফ্লিক্ট হয় কনজইণ্ট হয় তেতিয়া তাৰ মেণ্টেলি প্ৰব্লেম হ'ব ছেম থিং ইয়াত যদি হয় তেতিয়াহ'লে সেই চাইকিয়াট্ৰিক মেণ্টেল ডক্টৰৰ যাব লাগিব ফেমিলি কোনো হয় কাৰেক্ট থিয়ৰি মানে সেইকাৰণে কৈছে এটা ডিফেক্ট যিটো আছে যদি দুটা হৈ যায় আৰু ডাবল হৈ যায় সেইকাৰণে চাব বস্তুটো কিছুমান আছে এনেকুৱা ঘৰ আছে ডিফেক্ট বহুত আছে মেজৰ টাইপ আছে দেখিব ঘৰ বনাইলেতো আছে উইদিন ওৱান ইয়েৰ বা টু ইয়েৰৰ পিছত দেখিব ঘৰত মানুহ এটা নাই তলা বন চব তেনেকুৱাবাৰ হৈছে মই ডিব্ৰুগড় যেতিয়া গৈছিলোঁ ফাৰ্ষ্ট টাইম যেতিয়া চেমিনাৰ তাত হেৰি কৰিছোঁ মই তেতিয়া তেনেকৈ আপোনালোকৰ এজনে মানে ক'লে তেওঁলোকে মানুহে ক'লে যে ছাৰ এটা কথা আমাৰতো মোৰ ছোৱালীজনীৰ লগত এটা ভাল ফেমিলি আছে তেওঁলোকৰতো নৰ্থ ৱেষ্টৰ লেট্ৰিন আছে ঘৰ বিল্ডিং আছে হাজবেণ্ড ছাই বৰ্ড দুইজনে চাকৰি কৰে সেই বুলি ক'লে তেওঁলোকতো একো হোৱা নাই তোৰ পূৰা দুপৰ দুপে উঠি আছে যেতিয়া মই ক'লোঁ ঠিক আছে তো যেতিয়া শেষ হ'ব বেছি সময় নালাগিব তাৰপিছত মই অহা ঠিক দুই মাহৰ পিছত সেই ফেমিলিটো অৰুণাচললৈ যাওঁতে তাত পাহাৰৰ পৰা পৰি পেলাই গোটেই ফেমিলিটো ইন'ভা গাড়ীত তলত পৰি গ'লোঁ ফেমিলি খতম আৰু সেইটো কেছে মোক তাত ক'বলৈ দিয়াৰ বাণী
এতিয়া ক'লে যে এনেকৈ নিউজত দিছে আমি চাইছে নাই হেৰি ইয়াত পিচ পাৰ্টি যে ক'লো মই নাই চোৱা এইবোৰ মই চাবলৈ মোৰ টাইম ত' সেই বস্তুটো নাই গতিকে আৰু দেখিছোঁ মই শুনিছোঁ মানে শুনিছোঁ যে সেইটো চাউথৰ যিটো প্লট আছে চাউথ ফেচিং প্লট আছে তাৰ ডিফেক্টৰ কাৰণে দুটা ঘৰ তলা মৰা আছে মানুহে এই বস্তুটো প্লট ৱাইজো ডিপেণ্ড কৰে সেইকাৰণে আগৰ মানুহবিলাকে কি কৰে যেতিয়া যিফালে ঘৰ নবনাম নহয় ঘৰটো ঘূৰাই পেলাই সোনকালে বনাই দিয়ে তেতিয়া সিহঁতৰ ডিমাণ্ড আছিলে তেতিয়া বাচি আছিলে প্ৰচেছটো ফ'ল' কৰিছিলে ষ্টেপ কেছটো সবচে বেষ্ট আছে ইয়াত ইয়াত ফৰ মানে জবৰা হৈ গৈছে নাই মই অলপ ক্লিয়াৰ কৰি দিছোঁ আপোনালোকে কুৱেশ্যন কৰিব তেতিয়া মই ক'বলৈ ভাল হয় কিবা থাকিলে তেতিয়া আপোনালোকে তাৰ মানে ক্লিয়াৰ হ'ব কথাবিলাক ঠিক আছে যদি ভিতৰত আপুনি ষ্টেট গেছ দিয়ে সবচে বেষ্ট পৰ্চনটো হৈছে ইয়াত দিছে এৰিকা সবচে বেষ্ট মই আৰু অকণমান হেৰি বুজাই দিছোঁ আপোনালোকক তো সায়েন্স নহয় যদি মাইথলজি ৱৰ্ল্ডলৈ যাওঁ মাইথলজিৰ যিটো হয় যিটো কৈছিলোঁ যে বাস্তু সৰু বুলি বুজিছে কথাটো মানে এটা আমি ইমেজিন কৰোঁ যে এইটো হয় এইটো নহয় আচলতে ইয়াত কি হৈছে এই প্লটটোৰ যিটো গৰাকী বুলি কোৱা হয় বাস্তু পুৰ কাৰণ সিহঁতি সেইটোৱে মানে বেডিকত সেইটো হয় ইয়াত বাস্তু পুৰুষৰ মাথাটো আছে ইয়াত ভৰিটো আছে বুজি পাইছে আপুনি ভৰি দূৰ কৰিব পাৰিব দূৰত দূৰ কৰিব নোৱাৰিব গতিকে ইয়াত হেভি যদি কনষ্ট্ৰাকশ্যন কৰে তেতিয়া ভাল ফল পাব আৰু কিছুমান টেকনিকছ থাকে এই ছাইডটো ওখ হ'ব লাগে এই ছাইডটো ওখ হ'ব যাতে পানীটো দক্ষিণৰ পৰা উত্তৰলৈ পশ্চিমৰ পৰা পূবলৈ যায় তেতিয়া ফেমিলিটোত মানে নিট এণ্ড ক্লিন চবখিনি ঠিক থাকে যদি পূবৰ পৰা পশ্চিমলৈ যায় বা উত্তৰৰ পৰা দক্ষিণলৈ যায় তেতিয়া মানুহবিলাকৰ ধাৰণা চিন্তাবিলাকো উল্টা দিশত হয় আপোনালোকৰ নিজৰ নিজৰ কম্পেয়াৰ কৰি দিয়ক উত্তৰ ওলাই যাব যদি কোনোবাৰ নাই লওক খালি ডাইৰেকশ্যনটো বস্তু ইয়াত কৰিব ছেক্ৰেটাৰী হিচাপত আপুনি ষ্টেট কেছ ইয়াত কৰিব পাৰে ষ্টেট কেছটো আপুনি ইয়াত কৰিব পাৰে ইয়াত কৰিব পাৰে এই এরিয়াটো ইয়াৰ পৰা ইয়ারলে স্ট্রিক্টলি প্রহিবিটেড ইয়াত সাউথ ইস্টার কিন্তু মই রেখার কাপড় মা মাজত মই রেখার কাপড় তাত বহুত তথাপিতো মানে ধরক ইয়াতকে মানে হার্ম যেটা আছে ইয়াত কম কিন্তু হ'ব হাৰ্মটো ইয়াতকে ইয়াত হ'ব কিহত বনাই দিয়ে লাগে পূবৰ বনাই দিলে মাজতে বনাই দিলে এনেকুৱা ক্ষেত্ৰত তাৰ প্ৰতিকাৰটো কি আছে মাজতে মানে এতিয়া মিডল অফ দ্য বিল্ডিং পূবৰ ফালে বিল্ডিংটোৰ মাজত পূবৰ প্ৰতিকাৰ প্ৰতিকাৰটো মই দিব পাৰোঁ কিমান এফেক্টিভ হয় মই ক'ব নোৱাৰোঁ কিমান এফেক্টিভ হয় ক'ব নোৱাৰোঁ যিটো কিছুমান কমন ট্ৰিটমেণ্ট আছে মই তাক দিছোঁ কমন মানে কি তাক চবেই ব্যৱহাৰ কৰিব পাৰে মানে ৰিজাল্টবিলাক ভাল আহে বুলি কৈছে সেইটো আপোনালোকৰ ডেষ্টিনিৰ ওপৰত ডিপেণ্ড কৰিব যে যদি ভাল হ'ব লগা আছে তো প্ৰথম কথা হৈছে কি গণেশ আইডল হোৱাইট আৰু
শিরি অন্তর আপনি ফ্রন্ট ডোর ভিতর চাই লব আর মারোই বিলাক দেখি যে নাই কর তো হেটর মানে গণেশর শিরি অন্তর ফ্রন্ট ডোর থাকে কারণ হেটি হচ্ছে জয়পুরের প্রোডাকশন আর জয়পুর জয়পুর যেটা আছে ইন্ডিয়ার ভিতর বহুত মানে ভাল জায়গা শীতল মস্তিষ্কর মানুষ গেছে আর সবচেয়ে এস্ট্রোলজি এইবিলাক আটাইকে দেবলগ আছে সাউথ ইন্ডিয়া সিহঁতৰ সময় যোনটো নোট হ'ব পাৰে একচুৱেলি গণেশৰ যিটো পূজা চাউথৰ পৰা আহিছে আৰু শ্ৰীযন্ত্ৰৰ যিটো বস্তু আছে চাউথৰ পৰা আহিছে আগৰ যিবিলাক তিৰুপতি যিবিলাক মন্দিৰ আছে না তাত কি হৈছে আপোনাৰ শ্ৰীযন্ত্ৰ তাত অংকিত কৰা আছে এইটো হৈছে মাইষ্টিকেল এটা ডায়েগ্ৰাম যে ধৰক মই কৈ দিছোঁ এই কথাটো যিটো মাইষ্টিক যন্ত্ৰ মানে হৈছে যন্ত্ৰ অসমীয়াত হৈছে যন্ত্ৰ যন্ত্ৰ কোনটো যন্ত্র হেতুই যত আপনার ট্রেনজিস মানে ট্রেনজিস্টর হাইসি রেজিস্টেন্স লগাই যেটা আমি বনাও তার যেটা কারেন্ট দিয়া হয় না সেই যন্ত্র চালু হয়ে যায় মতলব এই তন্ত্র মন্ত্র যেটা আছে তো আপনার সার্কিট যেটা মানে আপনাদের টিভিটো বনাব নোৱাৰিব আপনি কারণ সেই বিষয়ে আইডিয়া নাই নলেজ নাই যে কেনে করে ঠিক সেইদরে যন্ত্রমন্ত্র সে নিজের তার এক্সিস্টেন্স আছে আর যেটা সি পূজা পাঠ করব বৈদিক ব্যবহার এই যন্ত্র চালু হয়ে যাব যন্ত্র চালু হয়ে যাব সেই বস্তুটির বিষয়ে নাজানে মানে এখানে আনুষাঙ্গিক কিছু বস্তু কই গেছো কারণ নলেজ তো বহুত ডর বস্তু এই যেটা সি চালু হয়ে যাব সি তেতিয়া কাম করব নয় কাম নাম গতি আপনার গণেশর বগাটো বেশি নহয় প্রসেস ফোর হেৰি চারি এক আপনার মেইন এন্ট্রেন্সর ভিতর সাইডে গণেশ আর শ্রীজন্ত লগাও তো আপনাকে শুনা নাই কেউ যে গণেশর কোনো কিয় লগাইছে আমি জানো তো বেলেগও আছে নহয় আমারও ফটো লগাব পারো গণেশ হয়ে গেল কি গণেশর নামটো অন্য এটা হয়েছে বিঘ্নহর্তা হয় ন বিঘ্নহর্তা মানে বিঘিনি হরণ কৰোতা তাত থাকিব তেওঁ য'ত থাকিব কোনো প্ৰব্লেম সেইকাৰণে গণেশৰ পূজাটো পাতে আৰু মোৰ হিচাপত যিটো ৰিচাৰ্চ মই চাইছোঁ যে চাউথ ইণ্ডিয়া যে ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ ভাল উন্নত জেগা এইটোৱে কাৰণ হ'ব লাগে যে গণেশৰ পূজা বাৰটা মাহত তেওঁটা পাতে